এতিয়া কথা হ'ল যে আমাৰ জুবিন দা ভাগৰ এটা ভিডিঅ' ভাইৰেল হৈ গৈছিলে কি বাটা ৰাছিয়ালৈ আহি পেলাই বাটাৰে পোহৰ ধৰিছিলে। আচলতে সেইটো ভিডিঅ' এইটো কাৰণে বনাইছোঁ যে মোৰো টেনচন হৈ গৈছিলে, কাৰণ বাকী দেশবোৰত ৱে মানে যিটো ইণ্ডিয়া মানে এছিয়ান কালচাৰ বা ৱেষ্টাৰ্ণ কালচাৰ দুয়োটাই পোৱা যায়, গতিকে তেনেকুৱা ধৰণৰ চিন্তা কৰা নাছিলোঁ। কিন্তু তেওঁ যেতিয়া ভিডিঅ'টোত ক'লে যে পানী ব্যৱহাৰ খুব কম কৰে, গতিকে মোৰ এটা চিন্তা হৈ গৈছিলে, গতিকে ইয়াত আহি পেলাই মই কি কৰিলোঁ, গতিকে এইটো এটা ডাঙৰ কুৱেশ্যন। বা আপোনালোক যদি এনেকুৱা ৱেষ্টাৰ্ণ কাউণ্ট্ৰি যায় তেতিয়া কি কৰিব? চাওক, যোগাৰ আছেই। আপুনি প্ৰথম কথা হ'ল আমি যে পলিউশ্যন নহ'বলৈ যি এখন মাস্ক লগাওঁ, লগাই ল'ব, কিয়নো তাত চবেই সেই যি নেপকিন ব্যৱহাৰ কৰে সেই নেপকিন ডাষ্টবিনটোত পেলাই দিয়ে। আচলতে ডাষ্টবিনটোত পেলাই দিলে এটা বেয়া দুৰ্গন্ধ ওলায়। আমি সঁচা কথা ক'বলৈ গ'লে পানী ব্যৱহাৰ কৰোঁ খুবেই ভাল, সেই দুৰ্গন্ধৰ পৰা হাত সাৰিবলৈ আপুনি মাস্কখন লগাই লেট্ৰিনটোলৈ যাব লাগিব বা টয়লেটটোলৈ যাব লাগিব আচলতে। গতিকে কথা হ'ল যে পানী নাই, পানী ব্যৱহাৰ একেবাৰে নকৰে, গোটেই চবতে আপুনি সেই পেপাৰেই পাব, কাগজে যদি অভ্যাস আছে তেতিয়া ভাল, আপুনি মোহাৰি ধৰিব পাৰে, নহ'লে এটা মগ কিনি আনিব বা এটা পানী বটল লৈ ল'ব, কাটি ল'ব, নিজে এটা মগ বনাই ল'ব, মগ বনাই লোৱাৰ পিছত বা পানী সেই পানী আপুনি বাথৰুমটোৰ পৰা টয়লেটটোলৈ লৈ যাব। ইয়াত বাথৰুম টয়লেট খুব কম জেগাত একেলগতে থাকে দেখা যায়, গতিকে সেয়াই পানী লৈ পেলাই মই তেনেকৈ ব্যৱহাৰ কৰি আছোঁ। বটলটোত লৈ যাওঁ যিমানখিনি দৰকাৰ হয়, ডাঙৰ বটল এটা কিনি ল'লোঁ 1 লিটাৰ, কাটি পেলাই বটলটো লৈ যাওঁ, নিজে চাফ হৈ আহি যাওঁ, সেয়াই যোগাৰ। আপুনিও সেইটোৱে কৰিব, খালি মাস্ক এখন লৈ আহিবলৈ নাপাহৰিব, বিৰাট গেলা দুৰ্গন্ধ ওলায়। বাই বাই, এয়াই আছিল আজিৰ ভিডিঅ', আশা কৰিলোঁ ভাল পালে। যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।